কালকেতু যুবরাজ আজি অতি আনন্দৰ দিন কালকেতু হয় যুবরাজ আজি অতি আনন্দৰ দিন স্নেহৰ ভগ্নী মোৰ দৈৱকীৰ শুভ পৰিণয় শেষ হৈছে মাংগলিকভাৱে অতিকে সুখীময় বহুদেৱৰ দৰে এজন সুপাত্ৰৰ হাতত স্নেহৰ ভগ্নীক মই অৰ্পণ কৰি কালকেতু সঁচা যুবৰাজ বহুদেৱ হৈছে দৈৱকীৰ বাবে উপযুক্ত বৰ আৰু সেইবাবে ময়ো আজি অতি লভিছো আনন্দ যুবৰাজ কিন্তু কালকেতু যুবৰাজ একেটি কথাই মোক বাৰে বাৰে মন কৰিছে বিচলিত আজিহে বুজিছো কালকেতু যুবৰাজ কন্যাদান কিমান কঠিন যুবৰাজ পিতৃ মাতৃয়ে বাৰু নিজ কন্যাক পচিনাজনৰ হাতত কিবা দৰে অৰ্পণ কৰে কালকেতু
যুবরাজ ইয়ে হচ্ছে জগতের চিরন্ত নীতি মুক্ত হলে বড় কন্যায় গৃহ শোভা করে আর কন্যা হলে গতি করে বড় গৃহলৈ কিন্তু কিন্তু মনে মোর না মানে বোঝনে দৈব কি ভনে দিছে মোর অপ্রিয় আদর পথিয়াই তাইক মই দূর দূরনি লই কিবা দরে থাকিম কালকেতু এই শূন্য কাৰেঙত কালকেতু যুবরাজ গণিত জ্ঞানী বিবেকী আপুনি যদি হয় ঘোকাটোৰ দৈৱকীক বাৰু কোনে সান্তনা দিব যুবরাজ সঁচা কালকেতু কিন্তু বুঝিও নবুঝে আজি মোরে অবুধ পরাণে দৈবকী প্রাণ মোর নয়নলে মনি দৈবকী যে মোর অতুল সম্পত্তি সেই হেন দৈবকী বিদায় দি সুস্থ জ্ঞানেৰে কেনেকৈ থাকিম জীয়াই মই এই ধৰাৰ বক্ষত কালকেতু ধৰাৰ বক্ষত যুবরাজ তোর বলে নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কাহিনী শুনা কালকেতু বহুদেৱ দৈবকীৰে হব পৰিণয় শেষ হৈছে মাংগলিকভাৱে বাৰু কালকেতু যুবরাজ দৈবকীৰ লগত যৌতুক ৰূপে যিখিনি উৎসৰ্গা কৰা হৈছে সকলোখিনি আয়োজন হলনে সমাপন হয় যুবরাজ ৰত্নে জাতিষ্কাৰ কৰি দুই নৱৰত 15,000 অশ্বসহ 400 হস্তি আৰু 200 দাসী সকলোবিলাক যোগাৰ কৰি ৰাখিছো দৈবকী যৌতুকৰ বাবে লাগে মাথো আপোনাৰ আদেশ যুবৰাজ উত্তম কালকেতু যুবৰাজ দৰা কন্যা যাব লগা সুসজ্জিত ৰথৰ নিজে আজি ধৰি মই বাঘ চৰি থৈ আহিম অগ্নিক মোৰ যদুৰ পৰিত বাৰু কালকেতু যুবৰাজ বৰ কন্যা যাব লগা সুসজ্জিত ৰথ আছেনে সাজু হৈ মোৰ সিংহ দুৱাৰতে ভালদৰে লক্ষ্য কৰাকৈ কালকেতু জীৱাত্য যুবৰাজ বসুদেৱ যুবৰাজ
মথুরার রাজফলদিনী এটি মাত্র অনাখ্যাত কুকুমার করে আলো খোয়া আকলোয়া হর উদার মুরে প্রাণর ভগ্নি দৈব মানলী জীবনের সত্য নিবন্ধন দেব ঐতিহ্য ধর্মকে সাক্ষী করে স্নেহর ভনি দৈবকী কাজিময় অর্পণ করিছ তোমার হাত কায়ো বাক্য মানি জীৱনৰ সত্য নিবন্ধন দৈৱকীক মই কৰিলো গ্ৰহণ দৈবকী দাদা আজলি পদিতি বল সদা সর্বদাই তই রাখিবি মনত স্বামী ধর্মই ধর্ম পত্নীর দৈবকী দাদা বিদায় কালত আজি মই তোকা কৃপাতি কৰিছো জয় লক্ষ্মী সতী লক্ষ্মী হৈ ৰাখ যেন জগততি ৰীতি যুগমীয়া তহঁতৰ এই মধুৰ মিলনে মধুৰৰ সুমধুৰ হৈ মৃত্যুলৈ নমায়ানক সৰগৰ নন্দন নাকান্দিবি এনেদৰে দেখো যদি অশ্ৰুধাৰ তোৰ দুচকু জীবন যাত্ৰাত বিবাহ এক চিৰন্তন নীতি দৈবকী লয় অতি দুর্লভ এই মুকুটার হার দাদার ক্ষুদ্র উপহার আজি বিদায় কালত মই তোরে গলত দেউ পিন্ধাই কিন্তু তাতুতকৈ মৰমৰ তই দৈৱকীৰ শৈশৱ কালৰে পৰা সযত্ন পালিতা স্নেহৰ দৈৱকীতকৈ আন কোনোৱেই নহয় মোৰ ইমান ল দৈৱকী দাদাৰ এই মৰমৰ উপহাৰ ভগ্নীৰ দাদাৰ সম্বন্ধৰে দোল আজি মই তোকে আনন্দৰে কৰিছো প্ৰদান দাদা দুখিনি ভগিনী মৰমৰ উপহাৰ দাদা লোৱা কিন্তু দৈৱকী এই হাৰজিটো বহু মৰমৰ হেম বৈদ্যুৰ্যৰে গঢ়া বিদেশী ৰত্নৰে নিৰ্মিত এই হাৰ তোৰ এই গলত থাকক কুশলী এই হাৰ পিন্ধি আপোনজন যদি দুগুণে উজ্বলে তাত মোৰ অজস্ৰ গৌৰৱ দাদা দান কৰিবা দুখিনি ভগিনীৰ উপহাৰ গ্ৰহণ কৰ
জানো জানো দৈৱকী প্ৰত্যুত্তৰ দিবৰ বেলিকা সদায় সদায় মই তোৰ ওচৰত কাটিছো আই বল বল দৈৱকী ৰাতিপুৱা বৰ হ'ল লৈ যাওঁ তোক মই যদু পুৰীলৈ আহ দৈৱকী আহ আহ আই আহ বসুদেৱ যুৱৰাজ এটি কথা ৰাখিবা মনত স্নেহৰ মোৰ ভগ্নী দৈৱকীয়ে যাতে কোনোদিন নতুকে সকলো তোমাৰ যদুপুৰী আদেশৰ মই নকৰো লংঘন বেশ বল দাদা বলাই আশীৰ্বাদ কৰিব আশীৰ্বাদ কিনো দিম তথাপিতো আই এই দুৰ্ভগীয়া দাদাৰ হিয়াৰ উজাৰি আশীৰ্বাদ কৰিছো তহঁতৰ গৌৰী ভকতি জয় জয় মই মই হওক জীৱ ওঠা বখুনে ওঠা নাকান্দিবি বলা বলা বসুদেৱ নিজে আজি ধৰি মই ৰথৰ বাঘ জৰি তই আহিম মোৰ স্নেহৰ ভগ্নীক তোমাৰ গৃহত পুৰণাৰীগণ মাংগলিক গুৰুনিধ্বনিৰে বৰ কন্যাক বিদায় সম্ভাষণ জনোৱা শ্ৰদ্ধা আৰু চেনেহৰ অঞ্জলি দি সেই গৌৰৱেৰে গৰিয়সী মহিয়সী হ'ব সেই দৈৱকীও দাদা সুন্দৰ অভিনয় হৰগৰ হোদাৰে আজি পৰিপূৰ্ণ গোটেই বসুধা স্বৰ্গৰ মন্দাকিনী নদী প্ৰবাহিত আজি মত্যৰ বুকুত সদাহীন ভীৰ বসুদেৱ হেৰো সকল ভাদইব কি তাহাঁতৰ কোমল কথাটি কংসৰি নতলিব পৰা স্পষ্টদৰ্শী ৰূপে দেখা পাইছো মোৰ সন্মুখত অন্তকৰ বাৰ্তা লৈ দুটি ঘৃণনীয় প্ৰাণী সংঘৰ হেতু কংসৰ অস্তিত্ব কালৰ কুহেলিকা কৰিছ ৰচনা আৰু সেই যদি ইচ্ছা হয় বিশ্ব নিয়ন্তাৰ লুধিবৰ শক্তি আছে কাৰ কিন্তু কংসময়
গংসময় বিশ্ব নিয়ন্তার রাতার শকরির বাকজরির ধানে প্রবল প্রতাপে গতি রক্ষা করে দেবী নিয়তির খেলা। নাই বাক বেদন্তার নাই প্রয়োজন, কালে ধুই লই যায় সোণালী সুযোগ। কৃপানর এটি আঘাতত অখি দৈবকে ভরি দিও মস্তক মস্তক এখন থেকে রবাস্থির হই। এটি মাত্র অনুরোধ মোর, দয়া করি শুনা কাণ পাতি। তোমাৰ প্ৰাণ ৰক্ষাৰ ক্ষেত্ৰত সেই বসুদেৱে ল'ব নিকৰুণ ব্যৱস্থা। মোর প্রাণ রক্ষার হেতু বসুদেবে লব নিকরুণ ব্যবস্থা। আর কোয়াশন বসুদেব, কেন ব্যবস্থা তুমি করিব বিচৰা? শুনা হে ৰাজন, শুনা মোৰ নিষ্ঠুৰ অংগীকাৰ। পুত্ৰ কিম্বা কন্যা, যিকোনো সন্তান যেতিয়াই দৈৱকীয়ে কৰিব প্ৰসৱ, লগে লগে প্ৰদানিম মই তোমাৰ হাতত। বধ কৰি দৈৱকীৰ গৰ্ভজাত শিশু নিষ্কণ্টক হবা তুমি। ৰক্ষা পাবা তুমি মৰণৰ পৰা। পৃথিৱীৰ নতুন অতিথি, সৰগৰ দেৱ শিশু, সৰল নিষ্পাপ, সিহঁতৰ প্ৰাণৰ বিনিময়ে জীৱন ভিক্ষাৰ মোৰ নাই প্ৰয়োজন। সিহঁতৰ প্ৰাণৰ বিনিময়ে জীৱন ভিক্ষাৰ মোৰ নাই প্ৰয়োজন। অসম্ভৱ স্বামী, এনেকুৱা প্ৰাৰ্থনা নজনাবা। অসম্ভৱ। বসুদেব, এই যে তোমার সংকল্প বিখন প্ৰতিজ্ঞা পালনৰ সময়ত যদি কঁপি উঠে হৃদয় তোমাৰ, যদি হাতৰাতিত হয় নিজ সন্তানকে তুলি দিব নিশ্চিত মৃত্যুৰ মুখত, আৰু পিতৃস্নেহৰ অবাধ স্ৰোতে ধুই মুচি লৈ যায় যদি সংকল্প তোমাৰ। তেন্তে মহাৰাজ কংস, সত্য এই তিনি সত্য পালি বসুধা মাতৃক স্পৰ্শ কৰি মই কৰিছো প্ৰতীক্ষা। উঠে যদি দিনমণি প্ৰচিম দিগন্তত, আৰু যদি মাৰ যায় পূব দিগন্তত, বিশ্বৰ যত মানে সকলো প্ৰাণীয়ে বাট ভেটে যদিও বা মোৰ সন্মুখত,
তথাপিতো মোৰ এই নিষ্ঠুৰ প্ৰতিজ্ঞা মই কৰিম পালন। তই দৈবকী পাখানি আসে নাকি সিদ্ধান্তর মনৰ মাঝে পাৰিবি গোলাৰ কেঁচুৱাক প্ৰদান দিব নিশ্চিত মৃত্যুৰ ৰাখ। স্বামীৰ আজ্ঞা পালি কৰিছো প্ৰতিজ্ঞা। পুত্ৰই হওক বা পুত্ৰী যি মুহূৰ্ততে ভূমিষ্ঠ হ'ব লগে লগে প্ৰদানী তোমাৰ হাতত। ভাবিছা ভালদৰে মনৰ মাজত এই যে প্ৰতিজ্ঞা নিজ সন্তানক নিজ ইচ্ছামতে শিক্ষাত দিব লাগিব। তই নিশ্চিত মৃত্যুৰ বিসৰ্জিম মৃত্যুৰ গ্ৰাসত। বেশ তেন্তে এই কংসই এৰি দিছে পথ যা। কিন্তু এতিয়াৰ পৰা গৈ দুয়োজনে চাবলৈ শিৰ নেত্ৰে ছিন্নশিৰ নিজ সন্তানৰে নিজকে কৰাগৈ প্ৰস্তুত। মৰিলৈ ৰক্ষা কৰা এই পলা ৰক্ষা কৰা মৰিলো ধন্য কালকেতু হন্নারি দেবস্তা টিকাতি বুঝক সকলোৱে বুঝক কংসৰ ক্ষমতা কংসৰ পৰাক্ৰম কংসৰ শক্তি দুৰ্গ টিকাতি। ভগৱান তুমি ক'ত ভগৱান ক'ত তুমি? ভগৱান নিশ্চয় ওচৰত। ধৈৰ্য্যতিৰ অভিশাপ মনত পেলা মূৰ্খ কংস তই ধৈৰ্য্যতিৰ অভিশাপ মনত পেলা মূৰ্খ কংস তই ধৈৰ্য্যতিৰ অভিশাপ। নাই অতি হসা
মনত পৰিছে মোৰ দ্ৰজতেৰ অভিশাপ আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো আপোনাৰ ভূত ভৱিষ্যতে সাৱধান কৰি দিছে আকাশী বাণীয়ে ভৰাই দিছে মোৰ গাঁতত বাণিজ্যৰ কালকেতো সাজু আছোৱা দেখি পালিবই পাবে ঘৰুৱা তব তিক্ত তৰুৱাল আনন্দতন মাত্ৰ প্ৰজা পালাও কিল্লৰি মিত্ৰ মোৰ কোনো নাই মিত্ৰ মোৰ কোনো নাই শত্ৰু সকলোতে বধ কৰা যাকে যদি পোৱা বলিয়া দোতাল হাতি তুৰন্তে অনাই জোৰে মেলি দিয়া প্ৰজাৰ সাগৰত আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰ ধুমুহা আজি মহাকাল কালকেতুৱে কৰিছে অংগীকাৰ বলয়ৰ ঘণ্ট বাজিব আজি সিংহনতি কৰি ধুমুহা বজ্ৰপাতে কঁপাব মথুৰা মৃত দেহৰ ভৰ তোলপাৰি হব স্বৰ্গ মধ্য পাতাল ৰক্ত প্লাৱন হব পৃথিৱী অন্দোজ্জ্বল শান্তিপূৰ্ণ মথুৰা হব হীৰা বৃষ্টি বজ্ৰপাত ৰক্ত প্লাৱন ৰক্ত প্লাৱন ৰক্ত প্লাৱন দাদা বসুদেৱ যুৱৰাজ নতুন মিটিং স্নেহৰ ভক্তি দৈৱ ভৱিষ্যত ভাগ্যলিপি মোৰ ভনিলি নহয় কাণ পাতি যে মিলন বান্ধনিৰে বান্ধি দিলো তহক দুয়োটিকে এই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মাৰণ হিয়া ভৰাজি আক্ষেপ কৰিলো প্ৰধান তাৰেই আছে সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মাৰণ কিন্তু কংসৰ মৰণ জানো ইমান সহজ স্নেহ মমতা বেশ আশেষ তোমাতে বিখচ্ছিল সকলো মই এই মুহূৰ্ততে সমন্ধৰ নাগপাক তলিয়াই ঘাটে হত্যা কৰি পাখালি দৈৱকীক মুক্ত হব খোজা মোৰ মৃত্যুৰ দুৱাৰ ভ্ৰমে বিৰুদ্ধ কৰি মই দিনলৈ কিবা এইটো ল'ব লাগে অনৰ্থক মৃত্যু
আনিছা দাদা কিয় আনিছা কিয় নাই তোর কোনো অপরাধী নহে কোনো মথুরার প্রজা যত মানে অপরাধী অকল কঙ্কার নে কি খুয়াব খুদে কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু কলেও জানো শুনিবা সঁচাই ৰজা তুমি সৰ্ব শক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সকলো বিধান হ'ব ইচ্ছাতে তোমাৰ আৰু সেই গৰ্বতে গৰ্বিত হৈ তোমাৰ শিৰে সীমান্তি লংঘিছে ৰাজা হত্যা কৰি ভগ্নীক নিজৰ মৰণকো তুমি ৰোধিব খুজিছা ৰাজা মৰণকো তুমি ৰোধিব খুজিছা ওরে হাক নালাগে করিব বিলম্বই মেলাই বিঘিনি তোমার কথাই ভাষা বখুদেব রাজাময় জেনে ইচ্ছা তেনে বিধান বেশ প্রথমতে দৈব কি করিব অহংকার তোর পাছত মই সম্ভাল ধরে দৈবকীর গর্ভজাত অষ্টম সন্তানে কি দৰে কৰিব পাৰে কংসক নিধন সাজু অভিঘাতিত মৃত্যুৰ বাবে সাজু আছো প্ৰতি মুহূৰ্ততে কিন্তু দাদা জানিবা ধুৰু বীর তুমি মহাশক্তিমান তথাপিতো দেখা পাই আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱনৰে কঁপিব ধৰিছা ভয়ত সেই দৈৱকী মৃত্যুৰ ভয়ত বিচলিত নহয় তেনুৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠ ভাতৃৰ হাতত তেনেহলে তাক দেৱতাৰ দান বুলি হাঁহি মুখে কৰিম গ্ৰহণ নহবা অধৈৰ্য ৰাজা নহবা চঞ্চল মহাপৰাক্ৰমী তুমি বীৰ্যত প্ৰবল ভগ্নী হত্যা নাৰী হত্যা কৰি নাহা নিবা বীৰ দৰ্পী ৰজাৰ নামত আজীৱন কলংকৰ কালিমা কলংকৰ কালিমা নিষ্পেষিত নির্যাতিত দেবতা মানবে কলঙ্কিত করিব অভিশাপ করিছে প্রদান আর কলঙ্কর ভয়তে হাপ পহি গাখীর খুয়াই এই মূর্খ কংসরাজে বীর বলি জগততে
হবু পরিশ্রিত বরিয়া বরিয়া যুক্তি তোমার হিতাকাঙ্ক্ষী মিত্র বর তুমি বাহুদেব নহয় নহয় বিশ্ব জয় কোৱা তুমি সখাগৰা পৃথিৱীৰ ৰজা মহাৰজাসকল হক তোমাৰ চিৰ প্ৰদানত দৈৱগুৰু জীৱনৰ সেই আশা দাদা শৌৰ্য বীৰ্য জ্ঞান গৰিমাৰে জগতত শ্ৰেষ্ঠ বুলি প্ৰতিষ্ঠিত হওক মথুৰাৰ প্ৰজাৰ পালক আৰু সেই গৌৰৱৰ শীতল ছায়াত জীয়াব এখনি ভগ্নীৰ হৃদয় জগতৰ Good.
ইকি আচৰি আপোনা আপুনি হাতৰ শিকলি মোৰ পৰিল হলকি কোনোৱে যেন অকস্মাতে আহি কৰি দিলে মুক্তিৰ বিধান অলৌকিক সকলো ঘটনা বাহিৰত দবা পিতা শিল বৰষুণ প্ৰকৃতিৰ কি যে ভীষণ দুৰ্যোগ সৃষ্টি যেন ধ্বংস হয় এটি মুহূৰ্ততে ভিতৰত দৈৱকী আৰু মই মাথো আছো যেন দুটি পানী সৃষ্টিত কেৱল অন্ধকাৰ কাৰাগাৰ সিটো যে হ'ল দেৱৰ মন্দিৰ ৰাখি ফুলৰ সুঘ্ৰাণ ধূপ ধূনাৰ চন্দনৰ গন্ধ আহি চতুৰ্দিশে আমোল মোলায় পুত্ৰৰত্ন দিলো উপহাৰ দিয়া দেৱী কিন্তু ক'ত মোৰ পুত্ৰ ৰতন দেৱী ক'ত মোৰ পুত্ৰ ৰতন দুখিনীৰ কোলা কোটা কৰি জিলিকিৰ শূন্যৰ কোলাত শুনা হে দৈৱকী পাপীক সংহাৰী ৰক্ষা হেতু ধৰ্মৰ মহিমা জনম লভিলো মই ধৰাৰ বুকু হে নাৰায়ণ শতকোটি জনমৰ তপস্যাৰ বলে নহয় কদাপি তোমাৰ ৰূপ দৰ্শন ধন্য হ'ল এবে আমাৰ মানৱী জীৱন প্ৰভু তোমাহেন বিশ্বপালক জনক জননী ক'বলৈ কি সাধ্য আছে আমাৰ ক্ষুদ্ৰ আমি অতিকে ক্ষুদ্ৰ সেই বিৰাট পুৰুষ হে করুণাময় নিজ গুণে তুষ্ট হৈ বৰশী করুণা ধাৰা সাৰে আজি মেলি দিছা সৌভাগ্যৰ দুৱাৰ আমাৰ সামৰা তজু চকু সাত মৰা জ্যোতি জগতৰ পুত্ৰ ৰূপে বুকুৰ মানিক ৰূপে পুনৰ মোৰ কোলালৈ আহা
স্থিতি লোৱা দৈৱকীৰ কোলাত। নহয় ঈশ্বৰ পুত্ৰ ৰূপে কৰিবা বিচাৰ শুনা পিতৃ গোকুললৈ লৈ বোলা মোক নন্দ যশোদাৰ ঘৰে জন্মে যুগ মায়া এৰি আহা তুমি মোক নন্দৰ গৃহ লৈ আহা যুগ মায়া আনি দিয়া মাতৃৰ কোলা। কিন্তু দয়াময় কোনো চিন্তা নালাগে কৰিব ভাঙিব নিহল নিজে খুলিব কপা যমুনায়ো আনন্দৰে এৰি দিব বা পহৰি চেতনাহীন সকলো নিমাত শংকাৰ নাই প্ৰয়োজন যেতিয়ালৈকে নাহিবা ঘূৰি কাৰাৰ ভিতৰ সকলোৰে এনে ভাবে হেৰাব চেতনা চোৱাচোন দিব্যৰূপ সম্বৰী পুত্ৰ ৰূপে শোভা কৰে মাতৃৰ কোলা। দেৱী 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 দিয়া দিয়া দেৱী পুত্ৰক মোৰ দিয়া দেৱী দেৱৰ নিৰ্দেশে চলি যাওঁ মই গকুল ধামলৈ। বুকুৰ মানিকবোৰ বংশৰ পদু মুমূৰ্ষ দেহত তুমি দৈৱকীৰ শিৰাই শিৰাই ঢালি দিলা অমৃতৰ সোণ সঞ্জীৱিত হল মৃত প্ৰাণ সোণৰ পুতলি মোৰ নাহিলি কিয় বাছা দীৰ্ঘজীৱী হৈ পাপৰ ফল আমাৰ পূৰ্ব জনমৰ দেৱতাৰ হাও লাগি জ্বলি যায় সোণৰ সংসাৰ দেৱী ভাই আছে শত্ৰু মোৰ দিনে নিকাই মেলে চৰ শুনোৱাৰ থম কোন দিশে স্বামী দেৱী দিয়া দেৱী দিয়া দেৱী লৈ যাওঁ থৈ আহোঁগৈ গকুল